আৰু ৰাতি ইতিয়া বাজিছে 11টা বজাত আৰু মই ব্লগটো ইতিয়াই ষ্টাৰ্ট কৰিছো কাৰণ মানে বাহিৰত ইমান ডাঙৰ বৰষুণ আৰু আমাৰ গোটেই ভিতৰত পানী মাল ৰাতি এমু কাম কৰিবলৈকে আছে এটা মানুহ ধুনিয়াকে হুব আৰু আমি ইতিয়াই পানী অটৰাই ফিবলৈকে হৈছে আৰু মই এটো কেলে লৈ লৈছো কাম কম পাইহে কাৰণ বাহিৰত ইমান ডাঙৰ বৰষুণ দিছে না আপোনালোকে মোৰ ভয়েছটো শুনি নাপাব সেইকাৰণে মই এইটো লৈ লৈছোঁ আৰু মাক পূৰা কামত লগাই দিছোঁ ন মই পানী অলপ অতৰা লৈ বুলি মই মাক হেল্প নকৰাকৈ থকা নাই অতৰা লৈছে মায়ে অতৰা আছে মই ভাবিলোঁ অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাই দিওঁ তো ভিডিঅ'টোত চাই থাকক আমাৰ ঘৰত যে পানী সোমালে আৰু পানীৰ কাৰণে আমাৰ কিমান কিমান প্ৰব্লেম হৈছে কিমান কিমান প্ৰব্লেম হৈছে মানে গোটেই চুফাৰ টিটি গ'ল তলৰখিনি থাউজেণ্ড ইয়েৰ্ছ লেটাৰ তো যিহেতু কালি আপোনালোকক দেখাইছিলোঁ আমাৰ ঘৰত গোটেইখন মানে পানী সোমাই গৈছিলে বৰষুণত এচা কইনটো সেইফালৰ পৰা পৰাৰ কাৰণে গোটেইখন পানী সোমাই গৈছিলে আৰু পানীতে কালি ৰাতিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ তো মই ভাবিলোঁ ভিডিঅ'টো কালি ৰাতি যিহেতু বনালোঁ আৰু তাৰপিছত ভিডিঅ'টো বনোৱা নহ'ল কাৰণ যিহেতু কামত ব্যস্ত হৈ গ'লোঁ এতিয়া আকৌ আপোনালোকক মই ভিডিঅ'টো কণ্টিনিউ কৰিম বুলি ভাবিছোঁ সেইকাৰণে ষ্টাৰ্ট কৰি দিলোঁ তো এতিয়া আপোনালোকে চাই থাকক মোৰ ভাগৰ ব্লগটো আজি কি কি কৰোঁ আপোনালোকক দেখাম যিমানখিনি পাৰোঁ আৰু এতিয়া মই বনাব লৈছোঁ ইয়ামি ইয়ামি বিৰিয়ানী মানে চিকেন বিৰিয়ানী মোৰ ফেভৰেট হয় তো মই ভাবিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ আৰু এতিয়া আহি পালোঁ ইহঁতৰ ঘৰ মানে নিকুহঁতৰ ঘৰলৈ তো আপোনালোকে ভিডিঅ'ত দেখি থাকিয়ে চাগে তাহাঁতৰ ঘৰলৈ মই একদম খবৰ চবৰ নিদিয়াকৈ আহি গ'লোঁ কিমানবাৰ ফোন কৰিছে চাগে ঠিক নাই 20 বাৰমান হ'ল নেকি ফোন ৰিচিভ নাই কৰা আহিলোঁ চাহ তাহ খাবলৈ দিলে এতিয়া খাওঁ আৰু খাই বাজৰি এটা বিশেষ এটা কামত আহিছিলোঁ আৰু এতিয়া মই কৈ দে কামটো এতিয়া নহ'ব আৰু এতিয়া মই ঘৰলৈ যাওঁ তো আপোনালোকৰ ঘৰত গৈ লগ পাই আছোঁ অ'কে বাই বাই 6.5 hours later এইখিনি মাংস যিখিনি মই মেৰিনেট কৰি ৰাখিছিলোঁ আৰু এতিয়া ভাবিছোঁ বিৰিয়ানীটো ষ্টাৰ্ট কৰি দিওঁ বনাবলৈ আৰু সময় বিশেষকৈ বেছি হাতত নাই কাৰণ এতিয়া ৰাতি মানে আপোনাৰ বেছি টাইম হোৱা নাই 8টা বাজিছে মই এতিয়াৰ পৰা বনালে হৈ যাবগৈ খাবলৈ টাইমতে তাৰপিছত খাই মেলি আমি এফালে প্ৰগ্ৰেম চাবলৈ যাম সেইকাৰণে ভাবিছোঁ মই এতিয়া বিৰিয়ানীখিনি বনাই লওঁ তো এইখিনি মই মেৰিনেট কৰি ৰাখিছোঁ আৰু ৰেচিপিটো নিদিওঁ আজি কেনেকৈ বনালোঁ কি কথা কাৰণ আগৰ ব্লগত দিয়া আছে ন সেইকাৰণে ভাবিলোঁ এতিয়া বনাওঁ আৰু আপোনালোকক দেখাম আৰু খাই কেনেকুৱা লাগিলে আপোনালোকক মই জনাম আপোনালোকে মোৰ লগত থাকক আৰু ভিডিঅ'টো চাই যাওক এতিয়া মানে এইখিনি কুকাৰটো গৰম কৰি আছোঁ আৰু মই কিজানি কি কি ৰেডি কৰিলোঁ এফালে এইখিনি ইলাচি ডালচেনি দুটামান জালুক তাৰপৰা লং এইপিনে মই খিচমিচ লৈছোঁ পিঁয়াজ অলপ লৈ লৈছোঁ আলু লৈ লৈছোঁ তেজপাত তাৰপিনে আদা নহৰু পেষ্ট আলু এইটো অপশ্যনেল হয় নিদিলেও হৈ যায় কিন্তু মই খাই বিৰাটেই ভাল পাওঁ সেইকাৰণে মানে মই ঘৰত বনালে আলু অলপ লৈ লওঁ আৰু এইফালে এইখিনি মাংসখিনি আছেই এতিয়া কুকাৰে মোৰ গৰম হৈ গ'ল তো মই বনাই লওঁ এফালে মই চিকেনখিনি ড্ৰাই ফ্ৰাই কৰিছোঁ আৰু এফালে বিৰিয়ানীটো চিকেনে দি দিছোঁ ভাবিলোঁ কেইডোখৰমান থাকিলে আৰু ড্ৰাই ফ্ৰাই কৰি দিলোঁ তো এতিয়া ভালকৈ ধুনীয়াকৈ সজোৱা নাই কাৰণ মানে এতিয়া মই এইবোৰ ধনিয়া পাত চাত বিচাৰি নাথাকিলোঁ যিখিনি পালোঁ সেইখিনি দি মোৰ আজি বিৰিয়ানী ৰেডি হ'ল আৰু এতিয়া খাবলৈ বহি লওঁ কাৰণ ধুনীয়া ধুনীয়া গোন্ধাই আছে এতিয়া খাই আমাৰ বিৰিয়ানী হৈ গ'ল আৰু মজা লাগিলে খাই মানে যিহেতু মই বনাইছিলোঁ ন তো খাই হৈ গ'ল এতিয়া যাওঁ আমি দীপলিনা ডেকাক চাবৰ কাৰণে আৰু তা বৰ্তমান এতিয়া আমাৰ ইয়ালে আজি বিহু মেলা আছে সেই তালে আহিব তো ওলাই মেলি এতিয়া হ'ল যিহেতু আমি এতিয়া প্ৰগ্ৰেমলৈ যাওঁ আৰু প্ৰগ্ৰেমৰ পৰা আপোনালোকক লগ পাই আছোঁ
আৰু যেতু মই ভাবিছে জুবিনদা কাছতে মই কপি নকৰো মোৰ ভয়েছটো এনেকৈ ভগৱানে দি দিলে সব ভগৱানৰ ওপৰত কৃপা এনেকৈ তৃতীয় শ্ৰেণীৰ পৰা গান গাইছো বহুত আজি চৰ্চা কৰি যিমান ধাৰণা কৰি আজি ইমানটো প্ৰকাশ কৰিছোঁ ভগৱানৰ ওপৰত সব এৰিছোঁ প্ৰগ্ৰেম চাই মেলি আমি ঘৰলৈ আহি আছো আৰু সেইটোৱে ৰাতিপুৱাই লেচি খালে আমি ৰাতিপুৱালৈকে দীপলিনাত চাই পিনি ঘৰলৈ আহি আছোঁ খোজকাঢ়ি আহিছোঁ কাৰণ বেছি দূৰত নহয়তো প্ৰগ্ৰেমটো সেইকাৰণে ৰাতি খোজকাঢ়ি আহিলোঁ আৰু এতিয়া খোজকাঢ়ি গৈছোঁ ইটি পাদিলে আৰু এতিয়া গৈ শুই যাম শুই পিনি আৰু ইয়াৰ নেক্সটো যিটো ব্লগ আহিব সেইটো একদম ধামাকা ব্লগ আহিব আপোনালোকে চাই ভাল পাব আৰু আমি যে আহি আছিলোঁ এতিয়া আহি থাকোঁতে আমি ইয়াত দেখিলোঁ বিকাশ চেট্টি গাড়ীটো তো আমি ভাবিলোঁ ফটো এটা মাৰি লওঁ দীপলিনা বাক চাই আহিলোঁ কিন্তু আমি আৰু সেই বিকাশ দা গাড়ীখন পালোঁ ন এনে চবে ফটো মৰাত লাগিছে মৌচুমী কলিতা সোণাৰীয়ে ছোৱালী হয় তোমালোক সোণাৰী নেকি অঁ ঠিক আছে বাই বাই থেংক ইউ